গালৰিছে মেঘালয় আৰক্ষীৰ। ন্যায়ালয়ৰ আহ্বানত কঠোৰ হবলৈ বাধ্য হৈছে আৰক্ষী। চালাঙত চাৰি কোক মাফিয়াক গ্ৰেপ্তাৰ। অবৈধ কোক ইণ্ডাষ্ট্ৰীৰ বিৰুদ্ধে DY365ত সম্প্ৰচাৰিত প্ৰতিটো বাতৰিয়ে সঁচা প্ৰমাণিত হৈছে। ষ্ট্ৰিং অপাৰেশ্যনৰ জৰিয়তে আমি দেখুৱাইছিলোঁ মহানগৰীৰ হোটেলত অনুষ্ঠিত কোক মাফিয়াৰ গোপন বৈঠক। DY365ৰ পোহৰলৈ আনিছিল মেঘালয়ৰ অবৈধ কোক ইণ্ডাষ্ট্ৰীৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত গুৱাহাটীৰ বহু কলা ব্যৱসায়ী। বহুবাৰ আমি এই ব্যৱসায়ীৰ নাম প্ৰকাশ কৰিছোঁ। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছত গুৱাহাটীৰ ব্যৱসায়ী জড়িত থকাৰ কথা প্ৰমাণ হ'ল। মেঘালয়ৰ আগশাৰীৰ সংবাদ মাধ্যমত প্ৰকাশ পাইছে এই বাতৰি। আৰক্ষীৰ জালত আশীষ আৰ্য, ঠিকনা বশিষ্ঠপুৰ, উপপথ 3, গুৱাহাটী। গ্ৰেপ্তাৰ কৰিছে য়মন বানচালক, ঠিকনা বেলতলা তিনিআলি, গুৱাহাটী। চালাং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা থ্ৰাওবক ৰংগিন আৰু হোপফুল নংডু মেঘালয়ৰ স্থানীয় লোক। গ্ৰেপ্তাৰ কৰা চাৰিওজনকে ইতিমধ্যে জেল হাজোতলৈ প্ৰেৰণ কৰা হৈছে। মেঘালয় উচ্চ ন্যায়ালয়ৰ আহ্বানত অবৈধ কয়লা সৰবৰাহ আৰু কোক ব্যৱসায়ৰ তদন্ত কৰি থকা অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপি কটকীয়েও ইতিমধ্যে প্ৰকাশ কৰিছে কোক ইণ্ডাষ্ট্ৰীৰ স্বত্বাধিকাৰী মেঘালয়ৰ স্থানীয় বাসিন্দা কিন্তু বিনিয়োগকাৰী বাহিৰৰ। মেঘালয়ত গঢ় লৈ উঠা সৰহসংখ্যক কোক ইণ্ডাষ্ট্ৰীয়ে যে অবৈধ সেই কথা স্পষ্ট কৰি দিছে বিপি কটকীয়ে। মই জনাত হাইকোৰ্টত এফিডেভিট ফাইল কৰিছে যে মেঘালয়ৰ মানুহ নহয় কিন্তু তেওঁলোকো ইনভল্ভ আছে এই কোক অভেন প্লান্টত, আৰু সেইবিলাকৰ ওপৰত ষ্টেপ ল'বলৈ গভৰ্ণমেণ্টে ষ্টেপ লৈছে বুলি এফিডেভিটত কৈছে। শেহতীয়াকৈ অৱসৰপ্ৰাপ্ত ন্যায়াধীশজনলৈ মেঘালয় উচ্চ ন্যায়ালয়ৰ আহ্বান, তদন্তৰ আওতালৈ আনিব লাগে আৰক্ষী প্ৰশাসনিক বিষয়াক। সন্দেহৰ আৱৰ্তত চালাঙৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া। বৰ্তমানলৈকে বিপি কটকীয়েও ন্যায়ালয়ত 15খনতকৈ অধিক প্ৰতিবেদন দাখিল কৰিছে। এই প্ৰতিবেদনত প্ৰকাশ পাইছে বহু ভয়ংকৰ তথ্য। ইমান দিনে অনুজ্ঞাপত্ৰ নথকাকৈ মেঘালয়ত চলি আছিল কোক ইণ্ডাষ্ট্ৰী। প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰো নাছিল অনুমতি, কাৰণ এইবিলাক অল ইলিগেল। এইকেইটা গভৰ্ণমেণ্টৰ পৰা পাৰ্মিশ্যন নাই, পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ পৰাও নাই। তাৰপৰা মই মোৰ লাষ্ট ৰিপৰ্টত 14th ৰিপৰ্টতো হাইকোৰ্টক জনাইছোঁ যে কি কি জেগাত কনচেণ্টটো এষ্টাব্লিছ আগতে থাকিব পাৰে, কনচেণ্টটো অপাৰেটো থাকিব পাৰে, কিন্তু কনচেণ্টটো অপাৰেটটো এক্সপায়াৰ কৰিছে। জানিব পৰা মতে মেঘালয়ৰ কোক ইণ্ডাষ্ট্ৰীৰ সৈতে জড়িত অসমৰ বহু কলা ব্যৱসায়ীৰ তথ্য লাভ কৰিছে মেঘালয় আৰক্ষীয়ে। এই দীঘলীয়া তালিকাত আছে গুৱাহাটী আৰু তিনিচুকীয়াৰ ব্যৱসায়ীৰ নাম। সৰহসংখ্যক ব্যৱসায়ীৰে স্থায়ী ঠিকনা গুৱাহাটীৰ বেলতলা। DY365ে দেখুৱাব কোন ব্যৱসায়ীয়ে ক'ত বাহৰ পাতি মেঘালয়ত চলাই আছিল অবৈধ কোক ব্যৱসায়। ব্যুৰো ৰিপৰ্ট, DY365।